এই খবরটো কালি মই মোৰ হোৱাটছএপতে চাই গম পাইছোঁ যে এনেকুৱা এটা ঘটনা গোটেই সমগ্র অসমতে এনেকুৱা ধৰণৰ চাকৰধোৱাৰ যিটো পৰিৱেশ সৃষ্টি হৈছিলে, শেষত যিসকল বা অসম পুলিচেই হওক বা তেওঁলোকৰ যিবিলাক চোৰাংচোৱা বাহিনী এইবিলাক খবৰ পায় এইবিলাক নিষ্ক্ৰিয় কৰিছে বুলি আমি গম পাইছোঁ। কিন্তু এনেকুৱা এটা পৰিস্থিতি কিয় হ'বলৈ পালে, কিয় হ'বলৈ গৈ আছে, এই কথাটো আমি অনুধাৱন কৰিব পাৰিব লাগিব। বিশেষকৈ চৰকাৰৰ ক্ষেত্ৰত বেছি কৰণীয় আছে। তেওঁলোকে যে কৈছে আলফাই আমি বা আলোচনাৰ বিৰোধী নহয়, আমি সদায় আলোচনা বিচাৰোঁ আৰু শান্তিপূৰ্ণভাৱে আমাৰ আলোচনাটো সমাধানৰ পথ তেওঁলোকে উলিয়াওক বুলি সদায় বাৰে বাৰে তেওঁলোকে কৈ আছে। কিন্তু তৎসত্ত্বেও চৰকাৰে এটা তেওঁলোকক আলোচনাপন্থী বুলি কৈছে, তেওঁলোকক আলোচনাৰ মেজলৈ আনি কি পেকেজ দিলে সেইবিলাক আমি এতিয়া খুব বিতংকৈ জনা নাই। তেনেকুৱা ধৰণৰ পেকেজ যদিও দিছে, তেওঁলোকে সুখী হ'ব পৰা নাই। আমি যিধৰণে বিচাৰিছোঁ বা ৰাইজে যিধৰণে বিচাৰিছে ঠিক তেনেধৰণে কামবিলাক হোৱা নাই। গতিকে আলফা স্বাধীনৰ তৰফৰ পৰা যিখিনি তেওঁলোকে গোটেই পৰিৱেশটো এটা অশান্তিময় সৃষ্টি এটা হোৱা নিচিনা লাগিছে, কিন্তু এনেকুৱাবিলাক কাম কৰিব নালাগে। মই তেখেতক মই অনুৰোধ কৰিম, কিয়নো এটা শান্তি বাতাৱৰণ সৃষ্টি কৰি যদি আমি কিবা এটা দিশত আগবাঢ়িব পাৰোঁ আমাৰ অসমৰ কাৰণে ভাল হ'ব। এই খবৰটো কালি মই মোৰ হোৱাটছএপতে চাই গম পাইছোঁ যে এনেকুৱা এটা ঘটনা গোটেই সমগ্ৰ অসমতে এনেকুৱা ধৰণৰ চাকৰধোৱাৰ যিটো পৰিৱেশ সৃষ্টি হৈছিলে, শেষত যিসকল বা অসম পুলিচেই হওক বা তেওঁলোকৰ যিবিলাক চোৰাংচোৱা বাহিনী এইবিলাক খবৰ পায় এইবিলাক নিষ্ক্ৰিয় কৰিছে বুলি আমি গম পাইছোঁ। কিন্তু এনেকুৱা এটা পৰিস্থিতি কিয় হ'বলৈ পালে, কিয় হ'বলৈ গৈ আছে, এই কথাটো আমি অনুধাৱন কৰিব পাৰিব লাগিব। বিশেষকৈ চৰকাৰৰ ক্ষেত্ৰত বেছি কৰণীয় আছে। তেওঁলোকে যে কৈছে আলফাই আমি বা আলোচনাৰ বিৰোধী নহয়, আমি সদায় আলোচনা বিচাৰোঁ আৰু শান্তিপূৰ্ণভাৱে আমাৰ আলোচনাটো সমাধানৰ পথ তেওঁলোকে উলিয়াওক বুলি সদায় বাৰে বাৰে তেওঁলোকে কৈ আছে। কিন্তু তৎসত্ত্বেও চৰকাৰে এটা তেওঁলোকক আলোচনাপন্থী বুলি কৈছে, তেওঁলোকক আলোচনাৰ মেজলৈ আনি কি পেকেজ দিলে সেইবিলাক আমি এতিয়া খুব বিতংকৈ জনা নাই। তেনেকুৱা ধৰণৰ পেকেজ যদিও দিছে, তেওঁলোকে সুখী হ'ব পৰা নাই। আমি যিধৰণে বিচাৰিছোঁ বা ৰাইজে যিধৰণে বিচাৰিছে ঠিক তেনেধৰণে কামবিলাক হোৱা নাই। গতিকে আলফা স্বাধীনৰ তৰফৰ পৰা যিখিনি তেওঁলোকে গোটেই পৰিৱেশটো এটা অশান্তিময় সৃষ্টি এটা হোৱা নিচিনা লাগিছে, কিন্তু এনেকুৱাবিলাক কাম কৰিব নালাগে। মই তেখেতক মই অনুৰোধ কৰিম, কিয়নো এটা শান্তি বাতাৱৰণ সৃষ্টি কৰি যদি আমি কিবা এটা দিশত আগবাঢ়িব পাৰোঁ আমাৰ অসমৰ কাৰণে ভাল হ'ব।